নমস্কাৰ আপোনালোকৰ পৰিচিত ফুলবোৰ দেখুৱাইছোঁ যদিও হয়তো কিছুমানে কিছুমান ফুলৰ নাম নাজানে ময়ো নাজানো তাৰে ভিতৰত মই কেইবিধমান ফুল চিনাক্ত কৰিবৰ কাৰণে আগবাঢ়িছোঁ আশা কৰিছোঁ পূৰ্বৰ দৰে সকলোৱে এই ভিডিঅ'টো আঁকোৱালি ল'ব কলা তুলসী আছে লগতে সুন্দৰকৈ ফুলি থকা নাৰ্জী ফুল লগতে আছে গোলাপ ফুল গোলাপ ফুলৰ বিভিন্ন ধৰণৰ প্ৰজাতি আছে তাৰ ভিতৰত অন্যতম এইবিধ গোলাপ ফুল খুব ওচৰৰ পৰা দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিছোঁ বিভিন্ন ধৰণৰ গোলাপ ফুল আছে তাৰ ভিতৰত অন্যতম এইবিধো গোলাপ ফুলেই এইবাৰ দেখুৱাবলৈ মই যত্ন কৰিম মণি প্লান্ত এয়া দেখা পাইছে আপোনালোকে লগতে পাণগছো আছে পাণগছৰ ওচৰতে এয়া মণি প্লান্ত বহুত ডাঙৰ হৈ গৈছে এইবাৰ দেখুৱাইছোঁ খ্ৰীষ্টমাছ ট্ৰি এয়া ফুলি থকা খ্ৰীষ্টমাছ ট্ৰি মই নামটো শুনিছোঁ কিন্তু আগতেই এইজোপাকে যে খ্ৰীষ্টমাছ ট্ৰি বুলি কয় মই জনা নাছিলোঁ আজিৰ দিনটোতে মই এইজোপা খ্ৰীষ্টমাছ ট্ৰি বুলি গম পালোঁ গতিকে ভিডিঅ'টোত আপোনালোককো মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ হয়তো কিছুমানে জানেই বা চিনি পায় হয়তো কিছুমানে চিনি নাপায় নিশ্চয় চিনি পাব এইজোপা খ্ৰীষ্টমাছ ট্ৰি আৰু এইবোৰ কলি খুব ধুনীয়াকৈ সজাই থোৱা হৈছে ওচৰতে বিভিন্ন ধৰণৰ ফুলৰ তাপ আছে এইবাৰ মই দেখুৱাম আপোনালোকক অক্সিজেন প্লান্ত এইজোপা অক্সিজেন প্লান্ত বা স্নেক প্লান্ত বুলিও কোৱা হয় খুব ধুনীয়াকৈ ৰখা হৈছে সযতনে ৰাখিছে এয়া স্নেক প্লান্ত বা অক্সিজেন প্লান্ত এইবাৰ আপোনালোকক দেখুৱাম ভেৰ গছ এইজোপাকে কোৱা হয় ভেৰ গছ তাত কপাহৰ দৰে কপাহ লাগি আছে আৰু বৰফ বৰফৰ দৰেই ধুনীয়াকৈ বতাহ দিলে বগা হৈ পৰে খুব সুন্দৰ গছ এইজোপাকেই ভেৰ গছ বুলি কোৱা হয় হয়তো বহুতেই চিনি পায় হয়তো বহুতে চিনি নাপায় মই ওপৰৰ ফালে দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভেৰ গছ যথেষ্ট ডাঙৰ মই কপাহৰ দৰে সৰি থকা ভেৰ গছৰ যিবোৰ কপাহৰ দৰে থাকে সেইবোৰ দেখুৱাবৰ কাৰণে এবাৰ চেষ্টা কৰিম এয়া কপাহৰ দৰে লাগি আছে আপোনালোকে দেখা পাইছে ভেৰ গছৰ এয়াই ফুল কপাহৰ দৰে যেতিয়া বতাহ বোলে খুব ধুনীয়াকৈ এইবোৰ উৰি যায় আৰু বৰফৰ দৰে বগা হৈ পৰে আজি ভিডিঅ'টিত আপোনালোকক এইকেইবিধ গছৰ বিষয়ে ক'লোঁ যদি এইখিনি কওঁতে কিবা ভুল দুখ হৈছে তেন্তে মোক আঙুলিয়াই দি শুদ্ধ পথেৰে আগবাঢ়ি যোৱাত সহযোগিতা আগবঢ়াব বুলি আশা ৰাখি মই ভিডিঅ'তে সামৰিছোঁ পুনৰ লগ পাম ধন্যবাদ